অভিভাবকী প্রদান অপহরণের অভিযোগত কলিয়াবরত গ্রেপ্তার হল স্বয়ম্ভু আমসু নেতা। যুবকক ভয়ভীতি দেখায় আবদ্ধ করে রখার ৪ লাখ টাকা দাবি করে আরক্ষীর জালত পড়িল আমসুর স্বয়ম্ভু নেতা কলিয়াবরের বরঘুলির সফিকুল ইসলাম। ঘটনাটো সংঘটিত হয়েছে উলুয়নী আরক্ষী নিবাসের এলাকাধীন গৰৈমাৰীত। অসামাজিক কার্যত লিপ্ত থাকার অভিযোগত কেইমাহমান পূর্বে আমসু নামৰ ছাত্র সংগঠনৰ পৰা অপহৃত হোৱা সফিকুল ইসলামে পরবর্তী সময়ত স্বয়ম্ভু নেতা হিসাবে সংখ্যালঘু অঞ্চলত প্রভাব বিস্তার করে নানা অসামাজিক কার্যত লিপ্ত থাকার অভিযোগ উত্থাপন হয়েছিল। মোক কল করে কৈছে তোমাক চাম, মই ইয়াত ঘুরিবলৈ গৈছো, মোন ককায় ভাৰি আছে, তাতে মই ঘুরিবলৈ গৈছো, ছোৱালী কৈছে ইয়াত আহা, মই তাত গৈছিলো, সেই কৈ আছে 1.5 লাখ টাকা চাব, 2 লাখ টাকা, 3 লাখ টাকা কৈ আছে, সেই ইয়াতে আছে, মই নাজানো, ছবিকুলে কৈছে 2 লাখ টাকা লাগিব, তোমাক ছাড়ি দিম। শেহতীয়াকৈ আমবাগান আৰক্ষী চকী এলেকাধীন কাঠপৰা অঞ্চলৰ মাকমাদুল ইছলাম নামৰ এজন যুৱকক আবদ্ধ কৰি 4 লাখ টকা দাবী কৰাৰ অভিযোগত সফিকুল ইছলামক গ্ৰেপ্তাৰ কৰিছে উলুৱনি আৰক্ষীয়ে। এগৰাকী যুৱতীৰে ফোন যোগে চিনাকি হৈ লগ কৰিবলৈ যাওঁতে ভুক্তভোগী মাকমাদুল ইছলামক আবদ্ধ কৰি 4 লাখ টকা দাবী কৰিছিল সফিকুল ইছলাম আৰু তেওঁৰ সহযোগীয়ে। সম্প্রতি ঘটনাটোৰ গুচৰ ৰুজু কৰি আৰক্ষীয়ে সফিকুলৰ বিৰুদ্ধে অব্যাহত ৰাখিছে তদন্ত। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভয় ভাবুকি প্ৰদান অপহৰণৰ অভিযোগত কলিয়াবৰত গ্ৰেপ্তাৰ হল স্বয়ম্ভু আমসু নেতা। যুবকক ভয়ভীতি দেখুৱাই আবদ্ধ কৰি ৰখাৰ লগতে 4 লাখ টকা দাবী কৰি আৰক্ষীৰ জালত পৰিল আমসুৰ স্বয়ম্ভু নেতা কলিয়াবৰৰ বৰঘুলিৰ সফিকুল ইছলাম। ঘটনাটো সংঘটিত হৈছে উলুৱনী আৰক্ষী নিবাসৰ এলেকাধীন গৰৈমাৰীত। অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগত কেইমাহমান পূৰ্বে আমসু নামৰ ছাত্ৰ সংগঠনৰ পৰা অপহৃত হোৱা সফিকুল ইছলামে পৰৱৰ্তী সময়ত স্বয়ম্ভু নেতা হিচাপে সংখ্যালঘু অঞ্চলত প্ৰভাৱ বিস্তাৰ কৰি নানা অসামাজিক কাৰ্যত লিপ্ত থকাৰ অভিযোগ উত্থাপন হৈছিল। মই ইয়াতে গৈছিলোঁ, ছোৱালী এটা মোক কল কৰি কৈছে তোমাক চাম, মই ইয়াত ঘূৰিবলৈ গৈছোঁ, মোন ককায় ভাৰি আছে, তাতে মই ঘূৰিবলৈ গৈছোঁ, ছোৱালী কৈছে ইয়াত আহা, মই তাত গৈছিলোঁ, সেই কৈ আছে 1.5 লাখ টাকা চাব, 2 লাখ টাকা, 3 লাখ টাকা কৈ আছে, সেই ইয়াতে আছে, মই নাজানো, ছবিকুলে কৈছে 2 লাখ টাকা লাগিব, তোমাক ছাড়ি দিম। শেহতীয়াকৈ আমবাগান আৰক্ষী চকী এলেকাধীন কাঠপৰা অঞ্চলৰ মাকমাদুল ইছলাম নামৰ এজন যুৱকক আবদ্ধ কৰি 4 লাখ টকা দাবী কৰাৰ অভিযোগত সফিকুল ইছলামক গ্ৰেপ্তাৰ কৰিছে উলুৱনি আৰক্ষীয়ে। এগৰাকী যুৱতীৰে ফোন যোগে চিনাকি হৈ লগ কৰিবলৈ যাওঁতে ভুক্তভোগী মাকমাদুল ইছলামক আবদ্ধ কৰি 4 লাখ টকা দাবী কৰিছিল সফিকুল ইছলাম আৰু তেওঁৰ সহযোগীয়ে। সম্প্রতি ঘটনাটোৰ গুচৰ ৰুজু কৰি আৰক্ষীয়ে সফিকুলৰ বিৰুদ্ধে অব্যাহত ৰাখিছে তদন্ত। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।